লিডুত ঘাইপথৰ উন্নয়নৰ দাবীত বিক্ষোভ যুৱ ছাত্ৰ পৰিষদৰ। মাৰ্ঘেৰিটাৰ লিডু সংযোগী ৰাষ্ট্ৰীয় ঘাইপথৰ শীঘ্ৰে মেৰামতিৰ দাবীত সৰব অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ। মাৰ্ঘেৰিটাৰ লিডু সংযোগী ৰাষ্ট্ৰীয় ঘাইপথৰ অংশবিশেষে জৰাজীৰ্ণ ৰূপ লোৱাৰ পাছতো উন্নয়নৰ বাবে কাণ সাৰ নাই সংশ্লিষ্ট কৰ্তৃপক্ষৰ। পথটোৰ জৰাজীৰ্ণ অংশসমূহৰ শীঘ্ৰে মেৰামতিৰ দাবীত আজি যুৱ ছাত্ৰ পৰিষদৰ তিনিচুকীয়া জিলা সমিতিৰ উদ্যোগত মাৰ্ঘেৰিটাৰ আঞ্চলিক সমিতিৰ সহযোগত গ্ৰহণ কৰে বিক্ষোভ কাৰ্যসূচী। লিডু কলেজ তিনিআলিত কৰা প্ৰতিবাদী কাৰ্যসূচীত পৰিষদৰ ভালেসংখ্যক সদস্যই অংশগ্ৰহণ কৰে। প্ৰতিবাদকাৰীসকলে কলেজ তিনিআলিৰ পৰা বজাৰ পৰ্যন্ত শোভাযাত্ৰা কৰি বিভিন্ন শ্লোগানেৰে পৰিৱেশ উত্তাল কৰি তোলে। পৰিষদৰ তিনিচুকীয়া জিলা সমিতিৰ সভাপতি প্ৰবীণ তামুলী আৰু উপসভাপতি কাঞ্চন বৰাৰ নেতৃত্বত প্ৰতিবাদকাৰীসকলে ৰাষ্ট্ৰীয় ঘাইপথৰ শীঘ্ৰেই মেৰামতিৰ দাবী জনাইছে। বৰ পুখুৰী সদৃশ হৈ অৱস্থাত আছে, কাৰণ আমাৰ আজি এই ৰাস্তাকেইটা ইমানেই প্ৰব্লেম, আমাৰ যে আজি এইটো ৰাস্তাত আমাৰ ৰোগী যাব নোৱাৰা কণ্ডিশ্যন আছে, আমাৰ অন্যান্য সমস্যা আমাৰ জৰ্জৰিত হৈ আমি থকাৰ হেতুকে আমি আজি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে আজি ৩৭ নং ৰাষ্ট্ৰীয় ঘাইপথতো আমাৰ প্ৰতিবাদ চলি আছে। আজি এই ডিগবৈ লিডুটো আমি এই কাৰ্যসূচী আমি প্ৰতিবাদ কৰিছোঁ, কাৰণ এটাই আমি যে ৰাষ্ট্ৰীয় ঘাইপথসমূহ আৰু লগতে উপপথসমূহ আমাৰ মেৰামতি অতি সোনকালে কৰিব লাগে, এইটোৱে আমাৰ চৰকাৰৰ ওচৰত দাবী জনাইছে। মোৰ যি ৰাষ্ট্ৰীয় ঘাইপথ আচলতে লিডু মাৰ্ঘেৰিটা তিৰাপকলিৰি মাৰ্ঘেৰিটা বৰগোলা NRL ডিপুৰ ওচৰত লিডু ষ্টেচনৰ ওচৰত আৰু অন্যান্য মাৰ্ঘেৰিটা যিটো বিধায়ক ভাস্কৰ শৰ্মাৰ ঘৰৰ সমীপতে ৰাষ্ট্ৰীয় ঘাইপথৰ আজি জৰাজীৰ্ণ ৰূপ ধাৰণ কৰিছে। তাৰ সমান্তৰালভাৱে মাৰ্ঘেৰিটা যিটো নতুন দলং, সেই নতুন দলঙৰ অৱস্থা তথৈবচ হৈ পৰিছে জনজীৱনৰ বাবে। এইটো কাৰণে হৈ পৰিছে যে তাৰ সাধাৰণ যি বাইক আৰোহী বা গাড়ী আৰোহী বা ৰাইজৰ যিবিলাক অভাৱ অভিযোগ বিভিন্ন দিনৰ পৰা উঠি আহিছে, কিন্তু এই সমস্যাবিলাক যিধৰণে গা গৈছে, এই ক্ষেত্ৰত কিন্তু শাসনৰ বিজেপি চৰকাৰখনে কোনো এটা বিহিত ব্যৱস্থা গ্ৰহণ কৰা পৰিলক্ষিত হোৱা নাই। তাৰ সমান্তৰালে এই যি মাৰ্ঘেৰিটা সমষ্টিৰ যি উপপথসমূহ আছে, ৰাষ্ট্ৰীয় ঘাইপথৰ উপপথসমূহ আছে, উপপথসমূহ কিন্তু যি ধৰণে পুখুৰী সদৃশ গাঁত হৈ পৰিছে, গাঁতত কিন্তু আজি অত দিনৰ পৰা কিন্তু দাবী জনাই মাৰ্ঘেৰিটাৰ পৰা সমীৰণ বৰঠাকুৰৰ ৰিপৰ্ট, এনি পলিটিকেল।